বিকাশৰ বতৰে মুখ্যমন্ত্ৰী আগমনক লৈ গোলাঘাটবাসীৰ মাজত এটা উৎসাহৰ ঢল গোলাঘাটত 1575 কোটি টকাৰে কেইবাটাও উন্নয়ন প্ৰকল্পৰ শুভাৰম্ভ কৰিব মুখ্যমন্ত্ৰী গৰাকীয়ে আজি মুখ্যমন্ত্ৰী গৰাকীৰ দিনজোৰা কাৰ্যসূচীৰ অন্যতম আকৰ্ষণ হ'ল ৰহঢল পথাৰ 200 দাৱনী আৰু সহস্বাতিক ৰাইজৰ লগত একেলগে পথাৰতে দুপৰীয়া আহাৰ গ্ৰহণ কৰিব বিধায়ক মৃণাল শইকীয়াৰ উদ্যোগত ঢেকিয়াল ৰহঢল পথাৰত মুখ্যমন্ত্ৰী সন্মানাৰ্থে আয়োজন কৰা হৈছে এই বিশেষ দুপৰীয়া আহাৰ ইতিমধ্যে কাকডুং আৰু বৰালি প্ৰকাণ্ড বাহুমাছৰ আয়োজন চলিছে মুখ্যমন্ত্ৰীয়ে প্ৰথমে দাৱনীৰ সৈতে ৰবাব টেঙাৰ জুতি লৈ লগে ভাগে দুপৰীয়া আহাৰ গ্ৰহণ কৰিব আৰু আজি গোলাঘাটত মুখ্যমন্ত্ৰী গৰাকীৰ দিনজোৰা কাৰ্যসূচী বঙাইগাঁও তামুলপুৰৰ মৰিগাঁৱৰ পাছত আজি গোলাঘাটত বিকাশৰ বাবে এটা প্ৰশিক্ষক কাৰ্যসূচীয়ে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাৰ দিনীয়া কাৰ্যসূচী কেইবাটাও প্ৰকল্পৰ আধাৰশিলা তেওঁ স্থাপন কৰাৰ লগতে ভূমিপূজন অনুষ্ঠানত অংশ ল'ব আৰু গোলাঘাটবাসীৰ মাজত স্বাভাৱিকতে এটা যথেষ্ট উৎসুকতা উৎসাহৰ ঢল আমি গোলাঘাটৰ পৰা পোনপটীয়া সম্প্ৰচাৰ যোগে আমি দেখুৱাবলৈ যত্ন কৰিম কেনেধৰণৰ প্ৰস্তুতি অব্যাহত আছে আমাৰ গোলাঘাটৰ ছিনিয়ৰ ব্যুৰ' চিফ সমীৰণ দিগন্ত আমাৰ সৈতে আছে সমীৰণ আপোনাৰ ওচৰলৈ আহিছোঁ যিহেতু আজি গোলাঘাটত মুখ্যমন্ত্ৰী গৰাকীৰ দিনীয়া কাৰ্যসূচী আৰু বঙাইগাঁও তামোলপুৰৰ মৰিগাঁৱৰ পাছত গোলাঘাটত উন্নয়নৰ বতৰলৈ উপস্থিত হ'ব মুখ্যমন্ত্ৰীগৰাকী আৰু তাৰ গোলাঘাটৰ দিনজোৰা কাৰ্যসূচীৰ ভিতৰত এটা অন্যতম আকৰ্ষণীয় দিশ হৈছে ৰহঢল পথাৰত মুখ্যমন্ত্ৰীগৰাকীয়ে একেলগে দুপৰীয়া আহাৰ গ্ৰহণ কৰিব আপুনি যিহেতু ৰহঢল পথাৰত উপস্থিত আছে কেনে প্ৰস্তুতি দেখিবলৈ পাইছে হয় সংগমিতা আমি ক'ব লাগিব যে বিকাশৰ বতৰালৈ ইতিমধ্যে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই আজি দিনজোৰা কাৰ্যসূচীৰে গোলাঘাটত উপস্থিত হ'ব দিনৰ 11 বজাৰ পৰা গোলাঘাটৰ সমন্বয় ক্ষেত্ৰত ইতিমধ্যে তেওঁ 1575 কোটি টকাৰ 14খন আঁচনি ইতিমধ্যে শুভ উদ্বোধন কৰিব আৰু এয়া হৈছে গোলাঘাটৰ কাৰণে আজিৰ এই দিনটো এটা বিশেষ দিন গৌৰৱৰ দিন কাৰণ প্ৰথমবাৰৰ কাৰণে হয়তো এনে এগৰাকী মুখ্যমন্ত্ৰী যিগৰাকী মুখ্যমন্ত্ৰী আহি 1575 কোটি টকাৰ এটা বৃহৎ 14খন আঁচনি ইতিমধ্যে মুকলি কৰিব কিন্তু আজি সেই দিনটোৰ বিশেষ তাৎপৰ্য আন এটা দিশতো ইতিমধ্যে বহন কৰিছে আৰু সেয়া হৈছে যে মুখ্যমন্ত্ৰীগৰাকীয়ে গোলাঘাট জিলাৰ ঐতিহাসিক ঢেকিয়ালৰ যি ৰহঢল পথাৰত উপস্থিত হ'ব আৰু তাত তেওঁ দুপৰীয়া আহাৰ গ্ৰহণ কৰিব তাৰ কাৰণে ইতিমধ্যে সকলো প্ৰস্তুতি চলিছে ৰহঢল পথাৰত মই কেমেৰামেন প্ৰশান্তক মই দেখুৱাবলৈ কৈছোঁ এইখন হৈছে ৰহঢল পথাৰৰ ঐতিহাসিক বহু হাজাৰ হেক্টৰ ইয়াত কৃষিভূমি আছে আৰু সেই কৃষিভূমিৰ যিসকল ইয়াত লোকৰ কৃষি আছে সেই কৃষি ইতিমধ্যে সমূহীয়াভাৱে সকলো ইয়াত ধান দোৱা পৰ্ব ইয়াত আৰম্ভ হয় আৰু ইতিমধ্যে সেই সমূহীয়া ধান দিয়া পৰ্ব চলি আছে যাক হাৰিয়া বুলি কোৱা হয় গতিকে আজি মুখ্যমন্ত্ৰীগৰাকীয়ে দিনৰ 11 বজাত গোলাঘাট সমন্বয় ক্ষেত্ৰত 14খন বৃহৎ আঁচনিৰ শুভ উদ্বোধন কৰাৰ পিছত তেওঁ পোনপটীয়াকৈ আহি ঐতিহাসিক ৰহঢল পথাৰত উপস্থিত হ'ব আৰু ৰহঢল পথাৰত উপস্থিত হৈ ইতিমধ্যে ইয়াত প্ৰায় 200গৰাকী দাৱনীৰ সৈতে তেখেতে মত বিনিময় কৰিব আৰু সহস্ৰাধিক লোকৰ উপস্থিতিত তেওঁ দুপৰীয়াৰ যি আহাৰ দুপৰীয়া আহাৰ গ্ৰহণ কৰিব তাৰ কাৰণে সকলো প্ৰস্তুতি ইতিমধ্যে সম্পূৰ্ণ কৰি তুলিছে আৰু দুপৰীয়াৰ আহাৰত থাকিব বৰালি মাছ আৰু বৰালি মাছৰ টেঙা জোল থাকিব আৰু অন্যান্য যিখিনি ব্যঞ্জন সেই ব্যঞ্জন থাকিব সকলোখিনি থলুৱাভাৱে ইয়াত ৰন্ধাৰ ব্যৱস্থা কৰিছে মই কেমেৰামেন প্ৰশান্তক দেখুৱাবলৈ কৈছোঁ এয়া হ'ল ৰহঢল পথাৰ আৰু ৰহঢল পথাৰলৈকে এই স্থানলৈকে মুখ্যমন্ত্ৰী আহিব দুপৰীয়া আহাৰ গ্ৰহণ কৰিব মই প্ৰথমে এই দৃশ্য দেখুৱাবলৈ কৈছোঁ যে নৰা কাটি ইয়াত মুঠা মুঠাকৈ থৈ দিয়া আছে ইয়াত নৰা কাটি যে মুঠা মুঠাকৈ থৈ দিয়া আছে এই নৰাতেই ইতিমধ্যে আহি মুখ্যমন্ত্ৰীসহ যিসকল অতিথি আহিব সেইসকল ইতিমধ্যে ইয়াত বহিব আৰু বহি ইয়াতে দুপৰীয়া আহাৰ গ্ৰহণ কৰিব আৰু এই স্থানতেই যিসকল দাৱনী থাকিব সেই দাৱনীয়ে ধান কাটিব পথাৰত ইতিমধ্যে আমি কৈছোঁ যে পথাৰত ধান আছে আৰু সেই ধান কাটিব সেই দাৱনীৰ লগত পোনপটীয়াকৈ মুখ্যমন্ত্ৰীয়ে কথা পাতিব আৰু এই আজিৰ যিটো কাৰ্যসূচী আজিৰ দিনটো কাৰ্যসূচী সেই কাৰ্যসূচীৰ বিশেষকৈ তাৎপৰ্য বহন কৰিছে যে মুখ্যমন্ত্ৰীয়ে ৰহঢল পথাৰত ইতিমধ্যে দুপৰীয়াৰ আহাৰ গ্ৰহণ কৰিব তাৰ কাৰণে প্ৰস্তুতি চলিছে মই কেমেৰামেন প্ৰশান্তক মই দেখুৱাবলৈ কৈছোঁ যে চৌকা ইতিমধ্যে খান্দি থোৱা আছে কেৰাহী সকলোখিনি সাজু কৰি থোৱা হৈছে কলপাতত মুখ্যমন্ত্ৰীয়ে ভাত খাব কি হ'ব কি ৰেডি কৰিছে সাজু কৰিছে আজি কি আনিছে কওকচোন বৰালি মাছ মূলা ভাজি হ'ব তাৰপিছত তাৰপিছতে আপোনাৰ বেঙেনা পিটিকা হ'ব আৰু চুঙাত দিয়া মাছ হ'ব চুঙাত বৰালি মাছ পাতত দিওঁ চুঙাত দিব দাইলটো মচুৰ দাইল হ'ব দাইল বিলাহী আৰু হেৰি জাতিলাও এনেকৈ বনাম আমি আইটেমটো চৌকা ৰেডি কৰিলোঁ আমি পাতিমে আৰু এতিয়া সাজু আমি মেলামৰা হয় আমি তিনিজন আহিছোঁ হয় খুব সোৱাদ লগা খাদ্য তেখেতসকলে বনায় মেলামৰাৰ তেখেতসকল ৰান্ধনি দেউৰী হয় আমি জানো তেখেতসকলক ভালকৈ
এখিনি সকলোখিনি ব্যবস্থা কৰিছে আৰু আমাৰ লগত হৰিদা আছে দলীয় কৰ্মকৰ্তা মই আপোনাৰ ওচৰলৈ আহিছোঁ হৰিদা অকণমান এইফালে হওক মুখ্যমন্ত্ৰীগৰাকী ইতিমধ্যে আজি এটা গোলাঘাটৰ কাৰণে আহিব গোলাঘাটৰ কাৰণে এটা ঐতিহাসিক দিন আজি 1575 কোটি টকাৰ আঁচনি তেখেতে আজি শুভ উদ্বোধন কৰিব তাৰপিছত তেখেতে ৰহঢলা পথাৰত আহিব সেইটো এটা আটাইতকৈ গুৰুত্বপূৰ্ণ দিশ আজিলৈকে কোনো মুখ্যমন্ত্ৰী ৰহঢলা পথাৰত আহি এনেদৰে ভাত খোৱা নাই দাৱনীৰ লগত কথা পতা নাই সেইটো এটা বিশেষত্ব আছে আজিৰ দিনটোত আৰু ইফালে বিধায়কগৰাকীয়ে আজি এসপ্তাহ ধৰি মৃণাল শইকীয়াই আৰু আপোনালোকে বহু কষ্ট কৰি ইতিমধ্যে এই স্থানটো আপোনালোকে বাছি উলিয়াইছে ইয়াত সকলোখিনি ব্যৱস্থা কৰিছে আজি কিমান প্ৰস্তুতি কেনেকুৱা কি কি চলি আছে এতিয়া নহয় সেইটো আচলতে ৰহঢলা পথাৰ বুলি নহয় আমাৰ বিধায়কজন খুমটাই সমষ্টিৰ বিধায়ক মৃণাল শইকীয়া ডাঙৰীয়াই খেতি পথাৰৰ লগত গাঁৱলীয়া মানুহৰ লগত তেওঁ জড়িত হৈ থাকে আৰু তেওঁ খেতিপথাৰৰ লগত খুব আগ্ৰহেৰে তেওঁ কাম কৰে যেতিয়াই নহওক ধান ৰোৱা সময়ে হওক দোৱা সময়তে হওক তেওঁ পথাৰতে থাকে এই তেনেকুৱা এটা কাৰ্যসূচী অলপ দিনৰ আগত দেখাৰ পিছত মুখ্যমন্ত্ৰী ডাঙৰীয়াই কৈছিলে যে তুমি ধান দাইছা তোমালোকৰ লগত পথাৰতে দিন খাব লাগিব বুলি কোৱাৰ লগে লগে তেওঁ চিন্তা কৰিলে ঠিক আছে চৰকাৰী কাৰ্যসূচী সম্পূৰ্ণ কৰাৰ পিছত যি আহাৰ গ্ৰহণটো আমাৰ ঐতিহাসিক ৰহঢলা পথাৰত তালৈকে নিমন্ত্ৰণ কৰিলে তেওঁ কাৰ্যসূচী শেষ কৰাৰ পিছত আহাৰ গ্ৰহণৰ কাৰণে এপাক তেওঁ আহিব আৰু নিজে হয়তো খেতিয়কসকলৰ লগত মত বিনিয়োগ কৰিব আৰু সেই প্ৰস্তুতি আৰু খোৱা বোৱাৰ ব্যৱস্থা এয়া আমাৰ থলুৱা খাদ্যই চব কৰা হৈছে এইখিনি ইয়াত আহি পোৱাৰ লগে লগে ৰবাব টেঙা তেখেতক দিয়া হ'ব ৰবাব টেঙা দিয়া হ'ব মানে এইটো আমাৰ এটা পৰম্পৰাই খেতিপথাৰৰ লগত আমাৰ পথাৰলৈ আহোঁতে প্ৰত্যেক দাৱনীয়ে ৰবাব টেঙাৰ লগত লৈ আহে ঠিক দুপৰীয়া সময়ত খায় আৰু তেখেতো আহাৰ গ্ৰহণৰ টাইমটো ঠিক একে সময় হ'ব সেইকাৰণে ইচ্ছুকো আৰু আমিও ইচ্ছা কৰোঁ যে খেতিৰ লগত জড়িত থকা ৰবাব টেঙাক আমি দিয়াৰ কথা ভাবিছোঁ গুৰুত্বপূৰ্ণ কথা আমি কৈছোঁ যে মুখ্যমন্ত্ৰীগৰাকীয়ে ইতিমধ্যে ৰহঢলাত উপস্থিত হ'ব তেখেতে প্ৰথম অহাৰ লগে লগে আপোনালোকে ৰবাব টেঙা তেখেতক দিব পথাৰত যিহেতু এটা পৰিৱেশ হয় দাৱনীৰ লগত ৰাৱনীয়ে ৰবাব টেঙা খায় এটা ধুনীয়া পৰিৱেশ পৰম্পৰাগতভাৱে চলি আহিছে তাৰপিছত পথাৰতে তেখেতে ইয়াতে নৰাৰ ওপৰত বহি তেখেতে ভাত খাব খুব এটা এনেকুৱা ধৰণৰ লগা নাই যে মুখ্যমন্ত্ৰী আহি নৰাৰ ওপৰত বহিব আহি তেখেতে তাৰ ওপৰতে ভাত খাব তেখেতে একেবাৰে সাধাৰণ সকলো মানুহৰ লগত মুখ্যমন্ত্ৰী মিলি যায় সকলো মানুহৰ মাজলৈ তেখেতে সোমাই যায় আৰু তাৰ ফলশ্ৰুতিতে হয়তো আজি তেখেতে আহি নৰাৰ ওপৰত বহি ভাত খাবৰ কাৰণে তেখেতে সাজু হৈছে নিশ্চয় আমাৰ মুখ্যমন্ত্ৰী ডাঙৰীয়াও খেতিপথাৰৰ লগত জড়িত লগতে তেওঁ শৈশৱকাল খেতিপথাৰতে কটাইছিলে নিশ্চয় অন্য কিবা অনুভৱ নকৰে বুলি ভাবিছে আৰু তেওঁ এই বস্তুটো বিচাৰে সদায় ধৰক ৰাইজৰ সেৱাৰ কাৰণে ৰাইজৰ উন্নয়নৰ কাৰণে তেওঁ চিন্তা চৰ্চা কৰি থাকে খন্তেক সময় তেওঁ এই পৰিৱেশটো পালে খুব ভাল পাব বুলি আমি আশাবাদী হয় সংগমিতা মই ক'ম যে মুখ্যমন্ত্ৰী আহিব আহি ইয়াত প্ৰথমে তেখেতে ৰবাব টেঙাৰ জুতি ল'ব ৰবাব টেঙাৰ সোৱাদ ল'ব দাৱনীসকলৰ লগত আৰু তাৰপিছত তেখেতে পথাৰত বহিব পথাৰৰ এই নৰাৰ মুঠা কৰি থোৱা আছে আসন বনাই থোৱা আছে নৰাৰে তাত বহিব তাত বহাৰ পিছতে তেখেতে সকলোৰ লগত কথা পাতিব মই বিধায়ক মৃণাল শইকীয়া ইতিমধ্যে আহি উপস্থিত হৈছে যিহেতু দিনে নিশা ইয়াত প্ৰতিটো মুহূৰ্তৰ কাম চোৱা চিতা কৰি আছে মুখ্যমন্ত্ৰী উপস্থিত হোৱাৰ কেইমুহূৰ্তমানৰ পিছত কেনেকৈ আদৰিব হয় আচলতে আমাৰ 2টামান বজাত মুখ্যমন্ত্ৰী মহোদয় আহি ইয়াত উপস্থিত হোৱাৰ কথা তো আদৰাৰ হেৰিটো নাই আমাৰ দাৱনীসকলে উৎকণ্ঠাৰে ৰৈ আছে তেখেতসকলে খুব উৎফুল্লিত হৈ আছে যে আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে তেখেতসকলৰ লগত আহি একেলগে বহি ৰবাব টেঙা জুতি ল'ব যিটো পথাৰত যিটো ধান কটাৰ ছিজনত যিটো ৰবাব টেঙা খায় দাৱনীসকলে আজি মুখ্যমন্ত্ৰী মহোদয় নিজে আহি তেওঁলোকৰ লগত সেই ৰবাব টেঙা খাবহি লগতে একেলগে হাৰিয়া খাব মানে ভাত খাব একেলগে দাৱনীসকলৰ লগত যিটো আমাৰ যিটো সমূহীয়া যিটো হাৰ্ভেষ্টিং আৰু ফিষ্টিং হয় কমিউনিটিয়ে যিটো হয় একেলগে তাত একেলগে অংশগ্ৰহণ কৰিব সেইকাৰণে এই ঐতিহাসিক ৰহঢলা পথাৰত আজি সকলোৱে আগ্ৰহেৰে বাট চাই আছে বৰালি মাছ কিমান ডাঙৰ আনিছে আমাৰ ডাঙৰ চাঙৰ নহয় জাষ্ট বৰালি মাছ আৰু মূলা যিটো এইটো ছিজনত আমাৰ উজনি অসমত খুব এইটো খায় মানে নখোৱাটো খায় এনেও খায় সেইকাৰণে বৰালি মাছ আৰু মূলাৰ যিটো গাঁৱলীয়া খাদ্য এটা কোনো তাত মছলা নাথাকে আমাৰ গাঁৱলীয়া ৰাইজে ৰান্ধিব কাৰিকৰে নাৰান্ধে এটা সাধাৰণভাৱে আজি মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে আজি ইয়াত উপস্থিত হ'বহি হয় খুব গুৰুত্বপূৰ্ণ কথা মই এবাৰ কেমেৰা প্ৰশান্তক মই এবাৰ পথাৰখন আকৌ পুনৰ দেখুৱাবলৈ কৈছোঁ যে ঐতিহাসিক ৰহঢলা পথাৰ বহু হেক্টৰ বহু শ হেক্টৰ কৃষিভূমি ইতিমধ্যে ৰহঢলা পথাৰত আছে